নমস্কাৰ সকলোকে স্বাগতম জনাইছো স্পিক ইন ইংলিশ ইউটিউব চেনেলৰ নতুন এটা ভিডিঅ'লৈ সো গাইজ আজি এই ভিডিঅ'ত আমাৰ ডেইলি লাইফত ব্যৱহাৰ হোৱা কিছুমান নতুন সেন্টেন্স আমি লৈ আহিছো যিখিনি নেকি আমাৰ ডেইলি লাইফৰ বাবে খুবেই প্ৰয়োজনীয় সো ভিডিঅ'টো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু আজি এই ভিডিঅ'ত আমি প্ৰতিটো সেন্টেন্স দুবাৰকৈ ৰিপিট কৰিম আৰু লাষ্টত 3 সেকেন্ড সময় দিম যাতে আপুনি এবাৰ ৰিপিট কৰিব পাৰে সো বলক পলম নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰো Hi Anita, তোমাৰ দিনটো কেনেকুৱা গৈছে? Hi Anita, তোমাৰ দিনটো কেনেকুৱা গৈছে? Hi Anita, how's your day going? Hi Anita, how's your day going? Hi Rahul, মোৰ দিনটো ভালেই গৈছে, তোমাৰ কেনেকুৱা? Hi Rahul, মোৰ দিনটো ভালেই গৈছে তোমাৰ কেনেকুৱা Hi Rahul my day is going well how about you Hi Rahul my day is going well how about you ময়ো ভাল কেতিয়াবা মোৰ জীৱনৰ বিষয়ে বহু চিন্তা হয় ময়ো ভাল কেতিয়াবা মোৰ জীৱনৰ বিষয়ে বহু চিন্তা হয় I am good too sometimes I think a lot about life I am good too sometimes I think a lot about life সঁচা ময়ো একেধৰণৰ অনুভৱ কৰোঁ সঁচা ময়ো একেধৰণৰ অনুভৱ কৰোঁ Really, I feel the same way. Really, I feel the same way. তুমি ভাবিছানে জীৱনটো কেতিয়াবা ইমান কঠিন কিয় অনুভৱ হয় তুমি ভাবিছানে জীৱনটো কেতিয়াবা ইমান কঠিন কিয় অনুভৱ হয় Do you wonder why life feels so hard sometimes? Do you wonder why life feels so hard sometimes? হয় প্ৰায় বাধা আৰু প্ৰত্যাহ্বানৰ সৃষ্টি হয় হয় প্ৰায় বাধা আৰু প্ৰত্যাহ্বানৰ সৃষ্টি হয় Yes Often there are obstacles and challenges. Yes, often there are obstacles and challenges. সঁচা কিন্তু প্ৰত্যাহ্বানবোৰে আমাক উন্নতি কৰাত সহায় কৰে সঁচা কিন্তু প্ৰত্যাহ্বানবোৰে আমাক উন্নতি কৰাত সহায় কৰে True, but challenges help us improve. True, but challenges help us improve. মই একে অনুভৱ কৰোঁ প্ৰতিটো কঠিন সময়ৰ পিছত আমি শক্তিশালী হৈ পৰোঁ মই একে অনুভৱ কৰোঁ প্ৰতিটো কঠিন সময়ৰ পিছত আমি শক্তিশালী হৈ পৰোঁ I feel the same after every hard time we become stronger I feel the same after every hard time we become stronger জীৱনটো কঠিন হ'লেও আমি যুঁজিব লাগিব জীৱনটো কঠিন হ'লেও আমি যুঁজিব লাগিব Even if the life is hard, we have to fight. Even if the life is hard, we have to fight. আমি জীয়াই থকালৈকে কাম কৰিব লাগিব আমি জীয়াই থকালৈকে কাম কৰিব লাগিব We must work as long as we live.
We must work as long as we live. হয়, তুমি ঠিকেই কৈছা, এইটোৱেই আমাৰ জীৱন। হয়, তুমি ঠিকেই কৈছা, এইটোৱেই আমাৰ জীৱন। Yes, you are right. This is our life. Yes, you are right. This is our life. ধন্যবাদ ৰাহুল, তোমাৰ লগত কথা পাতি ভাল লাগিল। ধন্যবাদ ৰাহুল, তোমাৰ লগত কথা পাতি ভাল লাগিল। Thank you Rahul, it was nice talking to you. Thank you Rahul, it was nice talking to you.